এবাৰ খবৰ জনাবলৈ উলাইছো আপনাৰ মোৰ এইখন সমৰে এগৰাকী কিশোৰীৰ মৃত্যুৱে অতি নিৰ্মমভাৱে উদঙাইছে গা বেজবেজাই যোৱা নিষ্ঠুৰ সত্য এগৰাকী বনকৰা কিশোৰীৰ মৃত্যু হৈছিল আৰক্ষী আহিছিল তদন্তও হৈছিল আৰু তদন্তৰ পাছত ঘোষণা কৰা হৈছিল যে ছোৱালীজনীয়ে আত্মহত্যা কৰিছে গোচৰটো ইমানতে নিজম পৰিছিল কিন্তু আদিবাসী ছাত্ৰ সন্থাই দিয়া অভিযোগৰ পাছতে গোচৰটোক লৈ নতুনকৈ তদন্তৰ দায়িত্ব দিয়া হল সিআইডি মুখ্যমন্ত্ৰীৰ কাৰা নিৰ্দেশত সিআইডিৰ তদন্ত আগবাঢ়িল ক্ষিপ্ৰতাৰে এই তদন্ততে উলাইছে কিছুমান ভয়ংকৰ সত্য যিবোৰ শুনাৰ পাছত এখন সভ্য সমাজৰ নাগৰিক হিচাপে আপুনি ভাবিবলৈ বাধ্য হ'ব কোন দিশে সাধাৰণ মানুহৰ ন্যায় লাভৰ বাট সমাজৰ একাংশ তথাকথিত উচ্চ পদবীধাৰীৰ কৰ্মকাণ্ড দেখিলে আপুনিও ভাবিবলৈ বাধ্য হ'ব খাতি খোৱা সাধাৰণ জনতাৰ বাবে নাই নেকি কোনো আইন নাই কোনো নিয়ম নাই কোনো মাতমাতুটা সিআইডিৰ অনুসন্ধানত ওলাল বহু ভয়ংকৰ তথ্য গাঁত খান্দি উলিওৱা হল নিহত কিশোৰীগৰাকীৰ মৃতদেহ ঘটনাৰ স্থান মঙলদৈ ঢোলা মৃতদেহটো নতুনকৈ উলিয়াই কৰা হল মৰণোত্তৰ পৰীক্ষাত ওলাল যে আত্মহত্যা নহয় হত্যা কৰা হৈছিল কিশোৰীগৰাকী কেৱল হত্যাই নহয় হত্যাৰ পূৰ্বে ধৰ্ষণ কৰা হৈছিল দুৰ্ভগীয়া কিশোৰীগৰাকী আৰু এজন এসএসবিৰ জোৱানৰ ঘৰত সংগঠিত হৈছে এই ঘটনাটো আৰু এই ঘটনা গাপ দিছিল ধোলা থানাৰ ওসি উৎপল বৰাই অভিযুক্ত এসএসবি জোৱান কৃষ্ণ কমলৰ পৰা লৈছিল বুজন পৰিমাণৰ ধন উৎপল বৰাই লুৱা ধনৰ ভাগ পাইছিল অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপম ফুকনে আৰু সমগ্ৰ ঘটনাৰ অভিযুক্তক ৰক্ষণাবেক্ষণ দিয়াৰ গুৰুতৰ অভিযোগ খুদ জিলাখনৰ এসপি ৰাজমোহন ৰায়ৰ বিৰুদ্ধে সম্প্ৰতি নিলম্বিত হৈছে ৰাজমোহন ৰায় আৰু বৰ্তমান পলাতক অৱস্থাটো আছে ৰাজমোহন ৰায় ৰানহাতে সিআইডিৰ জিম্মাত এডিশনেল এসপি ৰূপম ফুকন কিন্তু কাহিনী ইয়াতে শেষ হোৱা নাই সিআইডিৰ জালত পৰিছে কাৰ্যবাহী দণ্ডাধীশ আশীৰ্বাদ হাজৰিকা ঘটনাস্থলীলৈ নোযোৱাকৈয়ে আত্মহত্যা কৰা বুলি প্ৰতিবেদন দাখিল কৰিছিল এচিএছ বিষয়াগৰাকীয়ে আৰু অতি দুৰ্ভাগ্যজনকভাৱে তিনিজন চিকিৎসকেও অজান সন্মুখীনী শক্তিৰ বলত আঁঠু কাঢ়ি দিছিল আৰু ভুৱা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন দাখিল কৰি গ্ৰেপ্তাৰ হৈছে ডাক্তৰ অনুপম শৰ্মা ডাক্তৰ অজন্তা বৰদলৈ ডাক্তৰ অৰুণ ডেকা আপুনি এতিয়া কাক ভৰসা কৰিব বনকৰা কিশোৰী এগৰাকীৰ হত্যাকাণ্ডৰ মূল অভিযুক্তক বচাবলৈ একেটা ঘাটতে পানী খালে জিলাখনৰ শীৰ্ষ আৰক্ষী বিষয়াৰ পৰা এচিএছ বিষয়া তথা চিকিৎসকেও পানী খালে সেই একেটা ঘাটতে যাৰ দায়িত্ব আছিল এগৰাকী দুৰ্ভগীয়া কিশোৰীক ন্যায় প্ৰদান কৰাটো যাৰ পবিত্ৰ কৰ্তব্য আছিল নিষ্ঠা সহকাৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিয়াৰ সহজ সৰল দুৰ্ভগীয়া পিতৃ মাতৃক ন্যায়ৰ বাট প্ৰশস্ত কৰি দিয়াৰ যাৰ দায়িত্ব আছিল ন্যায় নাই আৰু ন্যায় নাই বুলি হামৰাও কাহি ফুৰা সাধাৰণ খাতি খোৱা জনতাক ন্যায়ৰ প্ৰতি আস্থা ঘূৰাই অনাৰ কিন্তু এই আটাইবোৰৰ বিপৰীতে ন্যায় লাভৰ বাটটোতে কালিমা সানিলে সমাজৰ বিয়াগুম এইসকল লোকে মুখ্যমন্ত্ৰীয়ে কঠোৰ স্থিতি নোলোৱা হ'লে হয়তো এটা সাধাৰণ আত্মহত্যাৰ ঘটনাৰ দৰে বতাহত মিলি গ'লহেঁতেন এই খবৰটো শুকাই থাকিলহেঁতেন ন্যায় বঞ্চিত পিতৃ মাতৃৰ চকুলো এয়াই একাংশ আৰক্ষীৰ জনহিতাৰ্থে আৰু জনসেৱাৰ্থে নমুনা একাংশ চিকিৎসকৰ মানৱ সেৱাৰ এয়া নমুনা।